মই বৰ্তমান উপস্থিত আছো নগাঁও আৰু মৰিগাঁও জিলাৰ সীমান্তৱৰ্তী বাৰপুঁজীয়া অঞ্চল আৰু এই বাৰপুঁজিয়াতে অহা কাইলৈ পৰা অনুষ্ঠিত হ'ব আহ অসম সাহিত্য সভাৰ একাদশ বাৰ্ষিক বিশেষ অধিৱেশনৰ বাৰপুজীয়া পাছ ৰজা সমন্বয়ৰ ক্ষেত্ৰত কাইলৈৰ পৰা আৰম্ভ হ'ব অসম সাহিত্য সভাৰ একাদশ বাৰ্ষিক বিশেষ অধিৱেশনৰ আৰু মই বৰ্তমান আজি ইয়াত উপস্থিত হৈছোঁ যিহেতু আহ পূৰ্ণ গতিত প্ৰস্তুতি চলি আছে মোৰ সতীৰ্থই ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাব যিহেতু আহ অহা কাইলৈৰ পৰা ইয়াত আহ যি বাৰ পুঁজীয়া পাছৰ ৰজা সমান্বয়ৰ ক্ষেত্ৰত সেই সমন্বয়ৰ ক্ষেত্ৰত আৰম্ভ হ'ব অসম সাহিত্য সভাৰ একাদশ বাৰ্ষিক বিশেষ অধিবেশনৰ ইতিমধ্যে আহ পূৰ্ণ প্ৰস্তুতি চলি আছে মোৰ সতীৰ্থই দেখুৱাইছে সামগ্ৰিক পৰিৱেশ আহ এইখন যিখন সন্মুখৰ গেট সেই গেটখন বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে প্ৰায় শেষ হোৱাৰ সময় ইতিমধ্যে তেওঁলোকে পূৰ্ণ প্ৰস্তুতি চলাই গৈছে আৰু তাৰ লগে লগে মই যি ভিতৰৰ সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালোঁ এই ইতিমধ্যে যিখন মূল সভাগৃহ সেই সভাগৃহ সেই সভাগৃহ বৰ্তমান নিৰ্মাণ চলি আছে আৰু তাৰ লগে লগে বিভিন্ন ধৰণৰ নামঘৰ আহি নামঘৰ বনাইছে তাৰ লগতে সকলো ধৰণৰ শ্বহীদ বেদী সেই নিৰ্মাণ চলি আছে মোৰ ক'বলৈ গ'লে পূৰ্ণ প্ৰধৰণ পূৰ্ণ প্ৰস্তুতি চলি আছে এতিয়া যি সাহিত্য সভাৰ একাদশ বাৰ্ষিক বিশেষ অধিৱেশনৰ আৰু মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক এইয়াৰ পৰিৱেশ যিহেতু কাইলৈ পৰা ইয়াত ইয়াত যি সাহিত্য সভাৰ অধিৱেশনৰ অধিৱেশন অনুষ্ঠিত হ'ব আৰু এক পদূলি মদূলি পৰিৱেশ বুলি ক'ব লাগিব বাৰপুঁজীয়া অঞ্চলত বাৰপুজীয়া বাৰ ৰজা সমন্বয়ৰ ক্ষেত্ৰ এই সমন্বয়ৰ ক্ষেত্ৰতে এই সাহিত্য সভাৰ যি বিশেষ অধিৱেশনখন একাদশ বাৰ্ষিক বিশেষ অধিৱেশনখন অনুষ্ঠিত হ'ব মই সাহিত্য সভাৰ বিষয়ববীয়া আৰু ইয়াৰ সদস্য আছে মই তেওঁৰ লগত পোনে পোনে কথা পাতিম যিহেতু কাইলৈৰ পৰা সাহিত্য সভাৰ একাদশ বাৰ্ষিক বিশেষ অধিৱেশনখন আৰম্ভ হ'ব বাৰ বজীয়া পাছু ৰজা সমন্বয়ৰ ক্ষেত্ৰত কেনেকুৱা প্ৰস্তুতি বৰ্তমান হয় আচলতে কাইলৈৰ পৰা আমাৰ ইয়াতে চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক যিখন অধিৱেশন এই অধিৱেশনখিনি অনুষ্ঠিত হ'ব আৰু এই ক্ষেত্ৰখন নামাকৰণ কৰা হৈছে পাছু ৰজাৰ সমন্বয়ৰ ক্ষেত্ৰ হিচাপে ইয়াতে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈছে প্ৰায় নব্বৈ শতাংশ কাম হৈছে আৰু আজিৰ ভিতৰতে আজি ৰাতিৰ ভিতৰতে গোটেই কাম সম্পূৰ্ণ হ'ব আপোনালোকে ইতিমধ্যে দেখিছে গোটেই প্ৰত্যক্ষ কৰিছে অলপ কাম বাকী আছে এই কামখিনি আজিৰ ভিতৰতে হৈ যাব যিহেতু কাইলৈৰ পৰা অধিৱেশনখন হ'ব আৰু কাইলৈ পোৱাৰ ভাগতে আমাৰ কেইবাটাও কাৰ্যসূচী আছে আৰু ইয়াত কাৰ্যসূচী অনুষ্ঠিত হোৱাৰ পূৰ্বে যিহেতু মৰিগাঁৱত সাহিত্য শ্ৰী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম হৈছিলে গতিকে তেখেতৰ যি আহত গুৰি আছে আহঁতগুৰিতে তেখেতৰ প্ৰতিমূৰ্তিত মন্ত্ৰী প্ৰজ্বলন আৰু পুষ্পাঞ্জলিৰে কাৰ্যসূচী আৰম্ভ হ'ব আৰু ইয়াৰ পিছতেই আমাৰ ইয়াতে এই যি মূল মণ্ডপ ইয়াৰ মণ্ডপৰ বিভিন্ন যিবোৰ উদ্বোধন কৰিবলগীয়া কাৰ্যসূচী আছে সেই কাৰ্যসূচীসমূহ হ'ব আৰু পৰহি এক তাৰিখৰ পৰা এক তাৰিখ সেই পতাকা তোলন কাৰ্যসূচীৰে আৰম্ভ হ'ব পতাকা নিশ্চয় নিশ্চয় ইয়াতে পতাকা তোলন কাৰ্যসূচী হ'ব ইতিমধ্যে কাম শেষ হৈছে দুই এটা দুই কাম বাকী আছে এশ সাতখন পতাকা উত্তোলন হব মূল পতাকাখন হব লগতে আৰু এশ সাতখন যিহেতু এশ সাত বছৰ আহ হৈছে এইবাৰ শিৱ অধিৱেশনখনি গতিকে পতাকা উত্তোলন হব এই স্থানতে এই কাৰ্যসূচীত আমি জানিব পৰা মতে মুখ্যমন্ত্ৰী আহি উপস্থিত থাকিব নিশ্চয় নিশ্চয় মুখ্যমন্ত্ৰী উপস্থিত হ'ব দুই তাৰিখৰ যিখন আমাৰ মুকলি সভা আছে মুখ্যমন্ত্ৰী আহ ইতিমধ্যে তেখেতে কথা দিছে যে দুই তাৰিখৰ যিখন মুকলি সভা হব এই মুকলি সভাত তেখেত নিজে উপস্থিত থাকিব লগতে আন আন যিসকল আহ মন্ত্ৰী আছে বিষয়বাপ তেখেতসকলো উপস্থিত থাকিব আমি দেখিবলৈ পাইছো যে বাৰপুজিয়াত যি অধিৱেশনক লৈ এক উদুলি মদলি পৰিৱেশৰ সৃষ্টি হৈছে নিশ্চয় উদুলি মুদুলি আজি আচলতে এতিয়াবোৰ উদুলি নহয় আজি প্ৰায় আহ দুই তিনি মাহৰ আগৰ পৰাই এই বাৰপুজিয়াৰ লগতে মৰিগাঁও বা নগাঁও সকলো ৰাইজ ৰহাৰ পৰা আদি কৰি সকলো ৰাইজ কিন্তু উদুলি মদলি পৰিৱেশে বিৰাজ কৰিছে এই অঞ্চলত যিহেতু আহ বহু বছৰ নাইণ্টি ফ'ৰতে মৰিগাঁৱত অধিৱেশন হৈছিলে অসম সাহিত্য সভাৰ তাৰ পৰৱৰ্তী বহু এটা দীৰ্ঘদিনীয়া অন্তত এই মৰিগাঁও জিলাত অধিৱেশনখন অনুষ্ঠিত হ'বলৈ গৈছে আৰু যিহেতু মৰিগাঁৱৰ এই যি বাৰবুজীয়া এই বাৰবুজীয়াখন হৈছে মৰিগাঁও নগাঁও আৰু ৰহা সীমান্তৱৰ্তী গতিকে এই দুয়োখন জিলাৰ যিহেতু ইয়াতে আহ সংলগ্ন এটা স্থল বা এইটো মধ্যস্থল একদম মৰিগাঁও আৰু নগাঁও এটা বৰ্ডাৰ হয় গতিকে ইয়াতে অকল মৰিগাঁও বুলি নহয় নগাঁৱৰ ৰাইজো ইয়াতে সহযোগ কৰিছে ৰহা ৰাইজো সহযোগ কৰিছে আৰু মৰিগাঁও বিশেষকৈ ক'ব লাগিব সকলো ৰাইজে ওলাই আহিছে স্বতস্ফূতভাৱে ওলাই আহি ইয়াতে কাম কৰিছে নিজা নিজাকৈ কাম কৰিছে আৰু যিহেতু ইয়াতে ছয়ত্ৰিশখন চৌত্ৰিছখন থাৰ্টি ফ'ৰখন উপ সমিতি গঠন কৰি দিয়া হৈছে এই উপিতিসমূহে ইতিমধ্যে যথেষ্ট কাম কৰিছে তেওঁলোকৰ নিজা নিজা কামবোৰ সমাপন কৰিছে আৰু আমাৰ এই বাৰবুজীয়া অঞ্চলৰ যিসকল আই মাতৃ আছে তেখেতসকলে ইতিমধ্যে প্ৰায় ত্ৰিছ হাজাৰতকৈ অধিক পিঠাৰ লাড়ু ইতিমধ্যে অসমীয়া যি খাদ্য সেই খাদ্য প্ৰস্তুত কৰিছে যিহেতু আমাৰ অসমৰ বিভিন্ন জিলাৰ পৰা কাৰ্যকৰী বিষয়াসকল আহিব বা আমাৰ প্ৰতিনিধিসকল আহিব তেখেতসকলক আদৰিবৰ বাবে আৰু তেখেতসকলক খুৱাবৰ বাবে ৰাতিপুৱা যাতে চাহৰ লগত আমি থলুৱা খাদ্য আমি যিটো পিঠা পনা সেইটো খুৱাব পাৰোঁ তাৰ ব্যৱস্থাও কৰা হৈছে সম্পূৰ্ণ প্ৰস্তুতি চলি আছে আৰু লগতে আমাৰ শ্বহীদ বেদী হব স্মৃতিৰ্পন হব দুটাকৈ বেদী ইতিমধ্যে বনোৱা হৈছে এটাত শ্বহীদ বেদী হব আৰু এটা যিটো আমাৰ স্মৃতি তৰ্পন ইয়াৰ কাৰ্যসূচী হব আৰু ইয়াতে আমি ক'ব লাগিব যিহেতু বাৰবোজীয়াতে আহ তিনিগৰাকীকৈ শ্বহীদ আছিলে যদিও বাৰবোজীয়াৰ সীমান্তৱৰ্তী অঞ্চলৰ তিনিওজন তথাপিও বাৰবোজীয়াতে যিহেতু তেওঁলোকৰ আহ জন্মস্থান হয় এগৰাকী বীৰ শ্বহীদ তিলক ডেকা তেখেতৰ জন্ম হৈছিল চৰাইবাহীত আৰু এই শ্বহীদ হৈছিলে বাৰ বুজিয়াতে আৰু শেমৰাম পাটৰ গুণাভিৰাম বদলৈ এই তিনিও গৰাকী শ্বহীদৰ ইয়াতে প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব তেওঁলোককো ইয়াতে আহ স্মৰণ কৰা হ'ব হয় ধন্যবাদ আহ আচলতে মোৰ সতীৰ্থ দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ আহ বাৰপুজীয়া যি পাছৰ ওজা সমন্নয় ক্ষেত্ৰত সমন্বয় ক্ষেত্ৰত এতিয়া পূৰ্ণ গতিত চলিছে আহ অধিৱেশনৰ প্ৰস্তুতি আৰু সকলো নিজা নিজা কামত লাগি পৰিছে যিহেতু আহ মাজত মাথো কেইটামান ঘণ্টা আৰু তাৰপিছতে অসম সাহিত্য সভাৰ যি একাদশ বাৰ্ষিক বিশেষ অধিৱেশন সেই অধিৱেশন অনুষ্ঠিত হ'ব অধিৱেশনৰ কাৰণে সকলোৱে পূৰ্ণ পূৰ্ণতমে প্ৰস্তুতি চলাইছে আৰু মই ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সামগ্ৰিক পৰিৱেশ বৰ্তমান দেখুৱালোঁ আৰু পৰৱৰ্তী সময়ত যি অধিৱেশন সেই অধিৱেশনৰ সকলো কাৰ্যসূচী আমি পোনপটীয়াকৈ নিউজ এটিন অসমৰ দৰ্শকসকলক আমি দেখুৱাই যাম